এভরিওয়ান হিলিস কিচেন এন্ড ব্লগলে আপোনালোক সকলোকে স্বাগতম জানাইছো মই আজি আপোনালোকক উছৰলে আলুৰ এটা ৰেচিপি লৈ আহিছো যিটো হয় আলু 65 আপোনালোকে এই ডিশটো স্টার্টার হিচাপেও খাব পাৰে বা লাঞ্চ আৰু ডিনাৰত সাইড ডিশ হিচাপেও খাব পাৰে খাই খুবই টেস্টি হয় কেনেকুৱা লাগে এবাৰ বনাই খাই চাবচোন আলু 65 বনাবলে আমাক লাগিব 4টা মিডিয়াম সাইজৰ আলু এটা ডাঙৰ সাইজৰ কেপচিকাম মই এনেদৰে কাটি লৈছো এবাটি দৈ ডাঙৰ সাইজৰ পিয়াজ এটা মই এনেদৰে কাটি লৈছো 20টা নৰহিংহৰ পাত 4 চামুচ ময়দা 4 চামুচ কৰ্ণফ্লৰ দহ ফুটা নহৰু মই এনেদৰে সৰু সৰুকৈ কাটি লৈছো এক ইঞ্চি আদা আৰু দহ ফুটা নহৰু মই থেতেলিয়াই লৈছো শুকান জলকীয়া 3টা কেঁচা জলকীয়া 5-6টা মই এনেকৈ দীঘল দীঘল চাইজত কাটি লৈছো ৰেড চিলি পাউডাৰ এচামুচ নিমখ সোৱাদ অনুযায়ী হালধি আন্দাজ মতে আৰু ৰিফাইন তেল এবাটিমান লাগিব প্ৰথমতে মই আলুকেইটা ৰুকনিৰে ৰুকি ল'ম এয়া চাওক মোৰ ৰুকা হৈ গ'ল ৰুকা হোৱাৰ পিছত মই ঠাণ্ডা পানীৰে এইখিনি ভালদৰে ধুই ল'ম যাতে আলুখিনি কলা নপৰে এতিয়া এখন চেকনিৰে আলুখিনিৰ পৰা পানীখিনি আঁতৰাই ল'ম এতিয়া চেপি চেপি এক্সিচ পানীখিনি আঁতৰাই আলুখিনি এটা বাটিত উলিয়াই ল'ম এতিয়া আলুখিনিত কৰ্ণফ্লৰখিনি দিম ময়দাখিনি দিম কৰ্ণফ্লৰ অলপমান থৈ দিছোঁ মোক পিছত লাগিব আদা নহৰুৰ পেষ্টখিনি দিম অকণমান পিঁয়াজ দিম নৰসিংহৰ পাত কেইটামান হাতেৰে এনেদৰে ছিঙি দি দিম নিমখ অলপ দিম হালধি দিম ৰেড চিলি পাউডাৰ দিম আৰু গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু গোটেইখিনি ভালদৰে মিক্স কৰা হোৱাৰ পিছত মই ইয়াৰে সৰু সৰু বল বনাই ল'ম এয়া চাওক মোৰ বল বনোৱা হৈ গ'ল এতিয়া কেৰাহী এটা তেল গৰম কৰি ল'ম তেল গৰম হ'লে আলুৰ বলকেইটা ভাজিম এয়া চাওক মোৰ তলৰ ছাইডটো ৰঙচুৱা হৈছে তাৰপিছত মই বলকেইটা লুটিয়াই আনটো ছাইডো ভাজি ল'ম বলকেইটা দুয়ো ছাইড ধুনীয়াকে ৰঙচুৱা হৈ গৈছে এনেদৰে মই বাকী বলকেইটাও ভাজি ল'ম এয়া চাওক মোৰ গোটেই বলকেইটা ভজা হৈ গ'ল এতিয়া সেই ছেম কেৰাহীটোতে মই 2 চামুচ তেল দিম তেল গৰম হ'লে শুকান জলকীয়া কেইটা দিম কেঁচা জলকীয়া কেইটা দিম আৰু অলপ লৰাই দিম তাৰপিছত নৰসিংহৰ পাতকেইটা দিম আৰু লৰাই দিম এতিয়া নহৰু সৰু সৰুকৈ কাটি থৈছিলোঁ যে সেইখিনি দি দিম অলপ লৰাই ভাজি ল'ম
তার পিছত পিয়াজ খিনি দিম আৰু লৰাই ভাজি লম গোটেখিনি মিক্স কৰি তার পিছত ক্যাপসিকাম খিনি দিম আৰু গোটেখিনি মিক্স কৰি লম নিমখ দিম হালধি দিম এতিয়া ভালকে লৰাই ভাজি থাকিম তার মাজতে মই দই খিনিত এসামুজ কর্নফ্লোর দিম রেড চিলি পাউডার এসামুজ দিম আৰু গোটেখিনি মিক্স কৰি এটা ঘোল বনাই লম এয়া মোৰ ঘোল হৈ গ'ল ইপিনে মোৰ কেপচিকাম খিনিও 80% হৈ গৈছে মই ভালদৰে লৰাই দিছোঁ এবাৰ এতিয়া মই ইয়াত ঘোলখিনি দি দিম আৰু ভালদৰে গোটেইখিনি মিক্স কৰি ল'ম আৰু এনেদৰে 2-3 মিনিটমান মিডিয়াম ফ্লেমত ভাজি থাকিম এয়া চাওক মোৰ গ্ৰেভিখিনি গাঢ় হৈ আহিছে এতিয়া ইয়াত মই আলুৰ বলকেইটা দি দিম আৰু এতিয়া মই ভালদৰে গ্ৰেভিৰ লগত বলকেইটা মিলাই ল'ম আৰু গোটেইখিনি মিক্স হোৱাকে লৰাই থাকিম আৰু এনেদৰে 5 মিনিটমান সিজাই নমাই থ'ম এয়া চাওক মোৰ আলু 65 হৈ গ'ল ইয়াক আপুনি স্টার্টার নাইবা মেইন কোর্সত সাইড ডিশ হিসাবে খাব পারে যদি মোৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে এটা লাইক কৰিব শেয়ার কৰিব আৰু লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকে